প্রথম তো খবর কংগ্রেসে ভুবনেশ্বর কলিতাক দিবলে একো বাকি নাছিল রসিরে ধরি বান্ধি কাকো দলত রাখিব নোৱাৰি ভুবনেশ্বর কলিতা কংগ্রেস ত্যাগ সন্দর্ভত এইদরে প্রতিক্রিয়া প্রকাশ করেছে প্রদেশ কংগ্রেসের সভাপতি রিপুন বরাই ইফালে দুলু আহমেদ প্রসঙ্গত প্রতিক্রিয়া প্রকাশ করেছে রিপুন বরাই দলীয় বিষয় আদালতলে নিয়াটো দলীয় অনুশাসন ভঙ্গ এই সন্দর্ভত শীঘ্রে সিদ্ধান্ত গ্রহণ করব কংগ্রেসের অনুশাসন কমিটিয়ে পুনরবার জানাইছো এই ক্ষেত্রে ভুবনেশ্বর কলিতাক দলে দিবলে একো বাকি নাই আর অসন্তুষ্টি কোট কংগ্রেস দলটো একটা ফ্যাক্টরি নহয় নহয় সবকে এখন এখন গাড়ি বনাই দিব সবকে একটা একটা ঘর বনাই দিব সবকে ঘরে ঘরে একটা চাকরি দিব সবকে এমএলএ বনাই দিব সবকে এমপি বনাই দিব হেতু ফ্যাক্টরি নহয় নহয় কংগ্রেস দল যে হেতু নপার কারণে অসন্তুষ্টি হব নাই সেইটো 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 আমাৰ ডিসিপ্লিনি কমিটিত দিয়া হৈছে আৰু আমাৰ কথা হ'ল কি দলতকৈ ঊৰ্ধত কোনো নহয় দলতকৈ ঊৰ্ধত কোনো নহয় আৰু কংগ্ৰেছৰ কথা আদালতলৈ লৈ যোৱাটো এইটো ঘৰুৱা কাজিয়া ঘৰুৱা কথা আদালতলৈ লৈ যোৱাটো এটা দলীয় অনুশাসনহীনতাত পৰে এইটো এইটো কোনো চৰকাৰী বিষয় মাটি বাৰী কাজিয়া নহয় আদালতলৈ লৈ যোৱাটো আৰু কংগ্ৰেছৰ সংবিধানত স্পষ্টভাৱে উল্লেখ আছে যে কংগ্ৰেছৰ ভিতৰুৱা আভ্যন্তৰীণ কথা আদালতলৈ লৈ গ'লেও আদালত তাত বাধ্য নহয় কাৰণ এইটো এইটো গভৰ্ণমেণ্ট নহয়তো আদালত সাধাৰণতে গভৰ্ণমেণ্টৰ ওপৰত ইণ্ডিভিজুৱেল ওপৰত গতিকে এইটো তেওঁ নিছে নিয়াটো বেলেগ কথা তেওঁ নিব নিছে তাত আমাৰ ক'বলগীয়া একো নাই মানে নট অনলি বিজুলী আপোনালোকে বিজুলীটো স্পেচিফিক কৈছে হয় বিজুলী কিন্তু তেওঁলোকৰ কোনটো প্ৰতিশ্ৰুতি তেওঁলোকে পালন কৰিছে আপুনি কোনটো আৰু এতিয়া লাহে লাহে দিন যোৱাৰ লগে লগে ওলাই গৈ থাকিব তেওঁলোকেতো আজি যুৱকবিলাকক দুই কোটি এনেধৰণে প্ৰতিক্ৰিয়া ব্যক্ত কৰিলে ৰিপুন বৰাই ভুৱনেশ্বৰ কলিতাৰ কংগ্ৰেছ ত্যাগৰ পাছতে ৰিপুন বৰাৰ এয়া হৈছে প্ৰথম প্ৰতিক্ৰিয়া আৰু কোৱা হৈছে যে ৰচিৰে ধৰি বান্ধি কোনেও দলত ৰাখিব নোৱাৰে আৰু বিশেষভাৱে তেওঁ উল্লেখ কৰিছে যে ভুৱনেশ্বৰ কলিতা কংগ্ৰেছে সকলো দিছে আৰু আনহাতে দুলু আহমেদৰ যি দুলু আহমেদে যেনেধৰণে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছিল বা যি সংঘাত আছিল সেই সংঘাতক লৈও ইতিমধ্যে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আৰু লগতে কেনেধৰণে উল্লেখ কৰিছে যে দলীয় অনুশাসন ভংগ কৰাৰ সন্দৰ্ভতো জনাইছে আৰু দুলু আহমেদে পুনৰ ভংগ কৰিছে দলীয় অনুশাসন এনেধৰণে তেওঁ ব্যক্ত কৰিছে আৰু শীঘ্ৰে সিদ্ধান্ত গ্ৰহণ কৰা হ'ব বুলিও ইতিমধ্যে জনাইছে আৰু লগতে ভুৱনেশ্বৰ কলিতা অৰ্থাৎ দুয়োটা প্ৰসংগৰ ওপৰত ইতিমধ্যে ৰিপুন বৰাই প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে এফালে যদি ভুৱনেশ্বৰ কলিতাই দল ত্যাগৰ কথাত তেওঁ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আনহাতে দুলু আহমেদে অনুশাসন ভংগ কৰা বুলি তেওঁ উল্লেখ কৰিছে আৰু কেনেধৰণে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছিল পুনৰ এবাৰ আগবঢ়াইছিল এইটো পদত্যাগৰ জোৱাৰ উঠিছে উঠি উঠে উঠিছে আগতেও উঠিছে বেলেগ পাৰ্টিটো হয় আৰু এইটো ডেম'ক্ৰেটিক কাণ্ট্ৰিত এটা পলিটিকেল পাৰ্টিত এইবিলাক অৱধাৰিত এইটো আজি কংগ্ৰেছত হৈছে আগতে এ জি পিটো আপোনালোকে দেখিছিল এ জি পিৰ একেবাৰে জয় জয় ময়ময় অৱস্থা আছিল আৰু যেতিয়া এ জি পিৰ বিপৰ্যয় হৈছিল চব লিডাৰে এ জি পি ত্যাগ কৰিছিল মই আগতেই কৈছোঁ কাৰণ ভুৱনেশ্বৰ কলিতাই কংগ্ৰেছ দল ত্যাগ কৰাৰ কোনো কাৰণ তেওঁ দেখুৱাব নোৱাৰে তেওঁ কোনো এক্সকিউজ দেখুৱাব নোৱাৰে যে মই এইকাৰণে কংগ্ৰেছক বেয়া পাই মই কংগ্ৰেছ দল ত্যাগ কৰিছোঁ কাৰণ তেওঁ কংগ্ৰেছক কি দিছে নিদিছে সেইটো সুকীয়া কথা কিন্তু কংগ্ৰেছে তেওঁক সকলো দিছে তেওঁ যুৱক যেতিয়া বিয়া নকৰোৱা সুঠাম সুন্দৰ যুৱক 1984 সেই দিনৰ পৰা তেওঁক কংগ্ৰেছে অৱধাৰিতভাৱে তেওঁক এম পি বনাই আহিছে ৰাজ্যসভা ৰাজ্যসভাৰ মাজত এবাৰ লোকসভা হৈছে তেওঁক অসমত তেওঁক এম এল এ বনাইছে মন্ত্ৰী দিছে তেওঁক আপোনাৰ নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ কেইবাটাও গুৰুত্বপূৰ্ণ দায়িত্ব দিছে আৰু শেহতীয়াভাৱে তেওঁ ৰাজ্যসভাত কংগ্ৰেছ পাৰ্লিয়ামেণ্টাৰী পাৰ্টিৰ তেওঁ চিফ হুইপ হৈ আছে গতিকে তেওঁক কংগ্ৰেছে যিমানখিনি তেওঁক স্বীকৃতি দিছে যিমান সন্মান দিছে সেই হিচাপত ভুৱনেশ্বৰ কলিতাৰ কংগ্ৰেছ দলৰ প্ৰতি কোনো ডিভাঞ্চ থাকিব নোৱাৰে যে এই দলে মোক এনেকৈ অৱহেলা কৰিছে মোক যোগ্য যোগ্য সন্মান দিয়া নাই বুলি তেওঁ ক'বৰ যুক্তি নাই আনকি শেহতীয়াভাৱে আমি তেওঁক আমি দুটা সমষ্টি অফাৰ কৰিছোঁ আমি গুৱাহাটীও সমষ্টিও তেওঁক অফাৰ কৰিছোঁ মঙলদৈ সমষ্টিও আমি তেওঁক অফাৰ কৰিছোঁ লোকসভা ইলেকশ্যনত আমি অফাৰ কৰিছোঁ তেওঁক গতিকে তেওঁ সেইকাৰণে তেওঁ যোৱাটো নিশ্চয় ডেফিনেটলি তেওঁ কিবা এটা আপোনাৰ আদৰ্শগতভাৱে তেওঁ কিবা এটা হৈছে স্খলন হৈছে যাৰ কাৰণে তেওঁ কংগ্ৰেছ দল
আৰু ফালে আবন্তিত সরকারী ধনক লৈ জোৰহাটত খোৱা কামৰা পৌৰসভাৰ বিশেষ বৈঠকত ডিষ্ট্ৰিক্টটো আচৰণ কৰিলে একাংশ ৱাৰ্ড কমিশনাৰে উন্নয়নৰ বাবে আবন্তিত ধনৰাশি ৱাৰ্ডসমূহত বিতৰণ কৰি আলোচনাৰ মাজতে অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি কৰিলে কংগ্ৰেছে ৱাৰ্ড কমিশনাৰসকলে জোৰহাট নগৰৰ ৱাৰ্ডসমূহৰ উন্নয়নৰ বাবে চৰকাৰে অনুমোদন জনাইছে 6,60,00,000 টকাৰ আবন্তন ইয়াৰে 3,30,00,000 টকা মুকলি কৰি দিয়া হৈছে জোৰহাটৰ ৱাৰ্ডসমূহত আৱদ্ধ পানী ওলাই যোৱাৰ ব্যৱস্থা আৰু বিজ্ঞানসন্মতভাৱে নলা নৰ্দমা নিৰ্মাণ কৰাৰ বাবে এই ধনৰাশি কেন্দ্ৰ কৰি পৌৰসভাৰ ইয়াৰ পূৰ্বে কংগ্ৰেছৰ দীৰ্ঘদিনীয়া শাসনকালত যোৰহাটত নলা নিৰ্মাণত বৃহৎ কেলেংকাৰী আৰু অনিয়ম সংঘটিত হোৱাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে। আপুনি নিজে নিজে গাইডলাইন বনাইছে, এইটো নহব নহয়। আপোনাক কোনোবাই পেচা দিছে এইকেইটা বাকী আপুনি প্ৰথম আমাক দিয়ক, আপুনি নহ'লে কেনেকে ডিসিশন ল'ব প্ৰথম আমাক সেইটোতে উত্তৰ দিয়ক। নাই ফটো নহয়, আমি কৰদাতা নাগৰিক, আমি জানিব লাগিব, আমি কৰদাতা নাগৰিক, আমি জানিব লাগিব কৰদাতা নাগৰিকৰ সম্পূৰ্ণ অধিকাৰ আছে জনাৰ, কৰদাতা নাগৰিকৰ সম্পূৰ্ণ অধিকাৰ আছে। ফটো কেলে নল'ব, আমি কৰদাতা নাগৰিক জানিব লাগিব, আমি কৰদাতা নাগৰিক, আমি জানিব লাগিব। কেনেধৰণে খোৱা কামোৰা লাগিছে, এই ধনক লৈ চৰকাৰী ধনক লৈ খোৱা কামোৰা লাগিছে, এক উদ্ৰপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু সেই সময়ছোৱাতে দেখিবলৈ পোৱা গৈছে এক দৃষ্টিকটু পৰিৱেশ আৰু পৌৰপতি উভতি ধৰিছে আৰু বিশেষকৈ ফটো সংগ্ৰহক লৈ এইদৰে তেওঁলোকে উভতি ধৰা দেখিবলৈ পোৱা গৈছে। বিশেষ এখন বৈঠক য'ত এটা অৱৰ্ণনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে, এয়া যোৰহাটৰ দৃশ্য। বিশ্বনাথ চলচ্চিত্ৰ মহোৎসৱত হাৰ্টথ্ৰব জুবিন গাৰ্গ প্ৰথমবাৰৰ বাবে অনুষ্ঠিত বিশ্বনাথ চলচ্চিত্ৰ মহোৎসৱত উপস্থিত হৈ আয়োজকসকলক প্ৰশংসা কৰাৰ লগতে ৰাজ্যৰ সকলো ঠাইতে চলচ্চিত্ৰ মহোৎসৱ অনুষ্ঠিত কৰিব লাগে বুলি মত পোষণ কৰে জুবিন গাৰ্গে। চলচ্চিত্ৰ উদ্যোগটো উদ্ধাৰৰ বাবে অসমত ছবিগৃহ স্থাপন কৰিবলৈ যুৱ প্ৰজন্মক ওলাই আহিবলৈ আহ্বান জনালে শিল্পীগৰাকীয়ে। জুবিন গাৰ্গে তেওঁৰ আহিবলগীয়া বহু চৰ্চিত কাঞ্চনজংঘা ছবিখন সকলোকে চাবলৈ আহ্বান জনাই কয় যে চিনেমা এনেকুৱা এটা মাধ্যম যত জাতি বৰ্ণ নিৰ্বিশেষে একেলগে ভেদভাৱ অবিহনে উপভোগ কৰিব পাৰে। জুবিন গাৰ্গে বিশ্বনাথ চলচ্চিত্ৰ মহোৎসৱত প্ৰদৰ্শিত বৰ্ণদ্বীপ ভটিয়াই ছবিখন উপভোগ কৰে। অনুষ্ঠানৰ শেষত জুবিন গাৰ্গে স্বভাৱ সুলভ ৰসিকতাৰে বিশ্বনাথৰ উপ আৰক্ষী অধীক্ষকগৰাকীৰে বাৰ্তালাপ কৰে। চিৰাজ বুলি ক'লে প্ৰত্যেক বছৰ হ'ব লাগে বিশ্বনাথ ফেষ্টিভেল, যিটো ফিল্ম ফেষ্টিভেল। মই পাৰিলে আহিম, নোৱাৰিলে নাহিম চিৰাজ। আপোনাৰ সকলোৱে থাকিব আৰু হলটো খুলিব লাগে আগু আৰু কাঞ্চনজংঘা হৈ আছে চাব। কাঞ্চনজংঘা এটাই বস্তু, মোৰ কোনো জাতি নাই, মোৰ কোনো ধৰ্ম নাই, মোৰ কোনো ভগৱান নাই, মই মুক্ত, মই কাঞ্চনজংঘা, কথাটো সেইটো। ৰাতি এইটো ৰত্নাকৰ গান, এইটো কাঞ্চনজংঘা নহয়, ৰত্নাকৰ পিছত আহি আছে।
এখনো মোরে বড় একো নাই এখন মোর আর জতিনর পাঞ্চনার দোলা দুগদুগুর দুগদুগুর তুমি নাই ময়ু নাই কোনো নাই কোনো নাই নাই মই সিনেমা বনাম মানে হল খুলিম সেইকাৰণে চিনেমা বনাই আছোঁ কিন্তু হল খোলাটো আপোনালোকৰ দায়িত্ব অসমীয়া চিনেমা বহুত আগত যাব পাৰে ইমান ধুনীয়া ধুনীয়া ল'ৰা ছোৱালী আছে এতিয়া নতুন নতুন চব মই মিছন চেনাৰ ৰিভলিউশ্যন কৰি দেখুৱাই দিলোঁতো ছয় মোক পাগল বুলি কৈছিলে কৈছে 3 কোটি টকা খৰচ কৰিছে কৈছে ভিক্ষাৰ হৈ যাব 1 পইচা নাপায় মই পইচা উঠাই দেখুৱাই দিলোঁ বাহুবলী ৰেকৰ্ড ব্ৰেক কৰিছোঁ আমি চ' উই আৰ ষ্ট্ৰং ষ্ট্ৰং এনাফ আৰু খালী হলবিলাক যিবিলাক পুৰণা হল আছে সেইবিলাক ধুনীয়া কৰিব লাগিব নতুন হল হ'ব লাগিব কাৰ্বি আংলং জিলাৰ হাওৰাঘাটৰ উত্তৰ বৰবিল ৰংকুটত সংস্কৃত বৰ্ডৰ পৰীক্ষাত ব্যাপক অনিয়মৰ অভিযোগ উত্থাপিত হৈছে পৰীক্ষা কেন্দ্ৰটোত ব্যাপক নকল আৰু ভুৱা পৰীক্ষাৰ্থী থকাৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় ৰাইজে ৰাইজৰ অভিযোগৰ পিছত বাতৰি সংগ্ৰহ কৰিবলৈ যোৱা 3গৰাকীকৈ সাংবাদিকক আক্ৰমণ কৰিলে পৰীক্ষা কেন্দ্ৰটোত পূৰ্বৰে পৰা খাপ পিটি থকা এডাল ভেৰনীয়া গুণ্ডা বাহিনীয়ে ৰংকুট কামিনী চৰকাৰী বালিকা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰীক্ষা কেন্দ্ৰত সংঘটিত হৈছে এই আক্ৰমণৰ ঘটনা পিছত ঘটনাস্থলীত স্থানীয় আৰক্ষী উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰে বাহিনী আক্ৰমণত আহত হৈছে সাংবাদিক প্ৰশান্ত বৰা শংকু দাস আদিত্য ভূঞা ঘটনা সন্দৰ্ভত তিনি সাংবাদিকে আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে অতি শীঘ্ৰে দোষীক কৰায়ত্ব কৰি কঠোৰ শাস্তি দিয়াৰ দাবী জনাইছে স্থানীয় ৰাইজে সংস্কৃত বৰ্ডৰ পৰীক্ষাত ব্যাপক অনিয়ম আমি পাতালে পৰাৰ সময়তে আমি সন্দেহ কৰিছোঁ যে এইটো সেই বিদ্যালয়খনৰ যি এই অসৎ উপায় যিটো মানে প্ৰক্ৰিয়া চলাই আছে সেই চক্ৰটোৰ পৰিচনাতে আমাৰ ওপৰত এটা গুণ্ডা বাহিনীৰ প্ৰায় 10-15-20 জনী এটা দলে আমাৰ ওপৰত আক্ৰমণ চলায় আৰু হ'লেও শেষত আৰক্ষী তৎপৰতাৰ পৰা আমাক কোনো পৰ্যায়ত আমাৰ প্ৰাণৰক্ষা পৰে কিন্তু সেই আক্ৰমণ এটা প্ৰাণঘাতী আক্ৰমণ আছে বুলি আমি ধাৰণা কৰিছোঁ এই ক্ষেত্ৰত আৰক্ষীয়ে উচিত তদন্ত কৰিব আৰু এই গোটেই পৰীক্ষাৰ ব্যৱস্থাৰ নামত যি এটা চূড়ান্ত অনিয়ম আৰু মানে এটা অনীতি চলি আছে দুর্নীতি চলি আছে ইয়াৰ বিৰুদ্ধে এটা কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব আৰু মাননীয় শিক্ষামন্ত্ৰীকো আমি আহ্বান জনাইছোঁ যাতে এই দুর্নীতিৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰে উচিত তদন্ত লওক আৰু দোষী শাস্তি দিয়ক আমি কৈ বিচাৰিম ধেমাজি জীয়াঢলৰ খহনীয়াৰ কাল ৰূপ মুহূৰ্ততে তাজপাতৰ দৰে খহি পৰিল ধেমাজি ন আলি জ্ঞানজ্যোতি উচ্চ মাধ্যমিক বিদ্যালয় জীয়াঢল নৈৰ ফুটিয়ে খহাই লৈ গ'ল বিদ্যালয়খনৰ পুৰণি 2টা বিল্ডিং 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষৰ ফজো গাঁৱৰ এই বিদ্যালয়খন আৰু ধেমাজি জীয়াঢলৰ খহনীয়াৰ দৃশ্য দেখুৱাইছোঁ এক ভয়ংকৰ দৃশ্য এইদৰে এখন বিদ্যালয় তাজপাতৰ দৰে খহি পৰিছে মুহূৰ্ততে এই ভয়ংকৰ দৃশ্য দেখুৱাইছোঁ আমি আৰু এয়া যা গৈছে জ্ঞানজ্যোতি উচ্চ মাধ্যমিক বিদ্যালয় জ্ঞানজ্যোতি উচ্চ মাধ্যমিক বিদ্যালয় এইদৰে যা যোৱা দেখিবলৈ পোৱা গৈছে আৰু জীয়াঢল খুটিয়ে খহাই নিলে বিদ্যালয়খনৰ 2টা গৃহ আমাৰ সাংবাদিক মন বিকাশে আগবঢ়াব এক বিশেষ প্ৰতিবেদন খহি পৰিল এখন বিদ্যালয় ধেমাজিৰ জীয়াঢল নদীৰ পাৰত এই নৱালী ভজুগাঁও যি উচ্চ মাধ্যমিক বিদ্যালয় আছে আৰু উচ্চ মাধ্যমিক বিদ্যালয়ৰ যি চৌহদ আৰু যে তেওঁলোকৰ পকী আচলতে যি গৃহ আছিল সেই পকী গৃহ মুহূৰ্ততে তাজপাতৰ দৰে খহি পৰিল চকুৰ সন্মুখতে হেৰাই গ'ল এখন শিক্ষানুষ্ঠানৰ আপোন ঘৰখন আৰু মই কেমেৰাত দেখুৱাইছোঁ এনেধৰণে আচলতে জীয়াঢলৰ কোবাল সোঁতে প্ৰতি বছৰে যিহেতু এই অঞ্চলটোত যিহেতু খহনীয়া সৃষ্টি কৰিছিল আৰু এই খহনীয়াৰ ফলত যে বিদ্যালয়খন যে যা যাব সেই সন্দৰ্ভত ইতিমধ্যে সংবাদ মাধ্যমত প্ৰচাৰ হৈছিল বহুল প্ৰচাৰ হৈছিল বিভিন্ন বিভাগীয় কৰ্তৃপক্ষক বিদ্যালয় কৰ্তৃপক্ষক বাৰম্বাৰ অভিযোগ কৰি আহিছিল যে এই বিদ্যালয়খনৰ কাৰণে আহ্বান কৰিছিল যে বিদ্যালয়খনৰ কাৰণে কৰ্তৃপক্ষৰ ব্যৱস্থা কৰক বিদ্যালয়খনক সুৰক্ষিত কৰি ৰাখক ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যতৰ প্ৰতি লক্ষ্য ৰাখি 170 জন ছাত্ৰ ছাত্ৰী থকা এই বিদ্যালয়খনত কিন্তু আজিকালি স্থায়ী প্ৰতিৰোধৰ ব্যৱস্থা নকৰিলে যাৰ পৰিপ্ৰেক্ষিতত কিন্তু হেৰাই গ'ল এখন হেঁপাহৰ বিদ্যালয় এই অঞ্চলৰ এখন অতিকৈ গুৰুত্বপূৰ্ণ শিক্ষানুষ্ঠান এগৰাকী শিক্ষক আছে এই মুহূৰ্ততে মই জানিব বিচাৰিম যিহেতু কেতিয়া এই ঘটনা সংঘটিত হৈছে আৰু আপোনালোকৰ এতিয়া কি অৱস্থা হ'ব পাঠদানৰ ক্ষেত্ৰত বিদ্যালয় পৰিদৰ্শক মহোদয়ক আমি অৱগত কৰিছোঁ দৰখাস্ত লিখিছোঁ যথেষ্ট আবেদন নিবেদন কৰিছোঁ তেওঁলোকে কি পদক্ষেপ লয় আমাৰ মুঠতে ছাত্ৰ ছাত্ৰীসকলে যাতে পাঠদানৰ ক্ষতিগ্ৰস্ত নহয় যিহেতু আমাৰ দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল এতিয়া হাইস্কুল শিক্ষক পৰীক্ষাত অৱতীৰ্ণ হ'ব গতিকে তেওঁলোকে যদি পাঠদানৰ পৰা বঞ্চিত হয় আমাৰ স্কুলখনৰ লগতে ছাত্ৰ ছাত্ৰীসকলৰ যথেষ্ট পৰিমাণে ক্ষতিগ্ৰস্ত হয়
গতিকে ছাত্র ছাত্রীসকলের যাতে পাঠদানের ব্যবস্থা অননুকূলমে করে দিয়ে তার ব্যবস্থা করবলে আমি উদ্ধতম কর্তৃপক্ষ আপনাদের জড়িয়ে আহ্বান জানাইছি। হয় নিশ্চিতভাবে এই সকল ছাত্র ছাত্রী যেহেতু সময় বছর যেহেতু হাইস্কুল শিক্ষান্ত পরীক্ষা অবতীর্ণ হবলীয় ছাত্র ছাত্রীসকলের ভবিষ্যতের কথা আহি পড়ছে। 170গী ছাত্র ছাত্রী ছাত্র ছাত্রীর কথা আহি পড়ছে। সেইসব ইয়ার শিক্ষানুষ্ঠানখনের দাঁতি কাষে যখন রাইজ, সেই রাইজসকলের যে আপ্রাণ চেষ্টা সেই বিদ্যালয়খনকে সফলভাবে ধরে রখার চেষ্টা করেছিল ধরে রখার চেষ্টা করেছিল। তেজপুরত ভূপতিত বায়ুসেনার যুঁজারু বিমান। তেজপুরত ভয়ঙ্কর দুর্ঘটনাত পতিত হল ভারতীয় বায়ুসেনার এখন যুঁজারু বিমান। তেজপুর মিলনপুরত ভূপতিত হল Su-30 MKI। দুর্ঘটনার পাছত নিমিষতে যুঁজারু বিমানখন জ্বলি উঠে। দুর্ঘটনাটোত গুরুতরভাবে আঘাতপ্রাপ্ত হয়েছে দুজনক পাইলট, আহত উইং কমান্ডার পি সন্ত্রা, স্কোয়াড্রন লিডার ঈশান মিশ্র। পি সন্ত্রাক উন্নত চিকিৎসার বাবে প্রেরণ করা হয়েছে কলকাতালে। দুর্ঘটনাত উইং কমান্ডারগৰাকীয়ে এখন ভরি হেরুৱাইছে। একজন আহত স্কোয়াড্রন লিডার ঈশান মিশ্র তেজপুরস্থ সেনা বাহিনীর 155 বেস হাসপাতালতে চিকিৎসাধীন অবস্থা আছে। সংকটজনক অবস্থার বাবে তেও কলকাতালে নিব পৰা হোৱা নাই। News18-ক এই কথা সদৰি কৰিছে প্ৰতিৰক্ষা বিভাগৰ জনসম্পৰ্কৰক্ষী বিষয়া লেফটেনেণ্ট কৰ্ণেল হৰ্ষবৰ্ধন পাণ্ডে। নিয়মীয়া অনুশীলনৰ সময়তে দুৰ্ঘটনাত পতিত হৈছে বিমানখন। এই ভয়ংকৰ বিমান দুৰ্ঘটনা সংঘটিত হৈছে Su-30 আৰু নিশা 8 বজাত এই দুৰ্ঘটনা সংঘটিত হয়। অনুশীলনৰ সময় আছিল আৰু অনুশীলনৰ সময়ছোৱাত তেওঁলোকে যাতে অন্য লোক এই দুৰ্ঘটনাত সংঘটিত হওয়ার স্থানত থাকবলগিয়া নহয় বা অন্য লোক যাতে এই ক্ষেত্রে কোনো ধরনের ক্ষতিগ্রস্ত নহয় তার প্রতি লক্ষ্য রাখি খুব কষ্ট রেখে এই স্থানে অনা বলে ইতিমধ্যে জানিপরা গেছে। আর তারপরে এইদরে মুক্তি ঠাইতে বিমানখন দুর্ঘটনাগ্রস্ত হয়েছে। সম্প্রতি চিকিৎসাধীন অবস্থা আছে দুইগী পাইলট। আর আমি দেখাইছো সেই সময় দৃশ্য, কালি 8 বজার দৃশ্য দেখাইছো। আর আঘাতপ্রাপ্ত অবস্থাতে এইগী পাইলটে কিদরে নিজের কর্তব্য কিন্তু সেই মুহূর্তে পালন করে আছে সেই দৃশ্য ক্যামেরাত বন্দী হয়েছে। আর তারপরে স্থানীয় রাইজে অতি তৎপরতার চিকিৎসালয় প্রেরণ করে আমি জানাই গেছো সেই খবর। আর সমান্তরালভাবে আজি দিনটোর আমি দৃশ্য দেখাইছো। আর ইতিমধ্যে জানিপরা অনুসরি যেহেতু নিমিষতে জ্বলি গৈছিল বিমানখন আর দুইগৰাকী পাইলটে যথেষ্ট গুরুতর আঘাতপ্রাপ্ত অবস্থাত আছে। আর দেশের প্রতি কিমান ভালপাওয়া থাকলে নিজের জীবনকো তুচ্ছ জ্ঞান করবেন এজন বীর সৈনিকে, এই কথা পুনর্বার প্রমাণ করেছে বৃহস্পতিবার তেজপুর দুর্ঘটনায় পতিত হয়ে মৃত্যুরে যুঁজি থাকা ভারতীয় বায়ুসেনার এজন বীর সৈনিকে। আর সেই দৃশ্য আমি দেখাম, ইতিমধ্যে আমি জানাইছো এই দৃশ্য পুনের এবার আমি দেখাইছো, চাও। চাও এই করুণ দৃশ্য, দুর্ঘটনায় আহত হয়ে সত্ততায় বোকার মাজত পড়ে আছে এগারী বৈমানিক, কিছুদিন লগত দপদপায় চলি আছে দুর্ঘটনাগ্রস্ত যুঁজারু বিমানখন। কাল তকরিবন 7:20 পর সুখোই নে উড়ান ভরি তেজপুর এয়ারফোর্স স্টেশন সে। वो अपने रूटीन ट्रेनिंग मिशन पर थे। रूटीन ट्रेनिंग मिशन के बाद तकरीबन 8:05 पर जिस समय वो लैंड कर रहे थे उस समय दोनों पायलट्स को इजेक्ट करना पड़ा। इजेक्ट करने के बाद प्लेन फील्ड में, ओपन फील्ड में जो कि खेत थे मिलनपुर के तकरीबन 1 किलोमीटर आगे, वहाँ पर जाके क्रैश किया और दोनों पायलट्स सेफली इजेक्ट हो गए। दोनों पायलट्स को सिविलियन लोगों की मदद से हॉस्पिटल पहुंचाया गया तथा दोनों पायलट्स अभी खतरे से बाहर हैं। अभी लेटेस्ट खबर के अनुसार एक पायलट को कोलकाता रेफर कर दिया गया है और दोनों पायलट अभी खतरे से बाहर हैं। এটা ভয়ঙ্কর শব্দ হয়ে পিনি এই বাঁহরখিন এফালে আহি পড়ে গেছিলেন। তারপর আমি যেটা পাইছিলাম মানে জুই জ্বলি আসে, তারপরে ওসর স্থানীয় মানুষবিলাকে গোটেখিন ধরে মিলি বাইল দুজনক তখন উদ্ধার করলে। আর দ্বিতীয়তে আমি পড়ার পিছতে অল্প পিছতে ফায়ার ব্রিগেডও আছে, ফায়ার ব্রিগেড আহি পিনি জুই চুই নুমাইছে, প্রয়াসত খুলখান আসে আর এজনের মানে ভরিটা ছিগি গেছিলে। স্থানীয় মানুষে গোটেখিন সহযোগ করে পিনি তখনক বোকাত পড়েছিলে, তো গোটেখিন মানুষখিন উঠাই মেলি বোকার উদ্ধার করেছিল। আর দেশের প্রতি কিমান ভালপাওয়া থাকলে নিজের জীবনকে তুচ্ছ জ্ঞান করবেন এজন বীর সৈনিকে, এই কথা পুনর্বার এইদরে প্রমাণ করেছে বৃহস্পতিবার তেজপুর দুর্ঘটনায় পতিত হয়ে মৃত্যুরে যুঁজি থাকা ভারতীয় বায়ুসেনার এগারী বীর সৈনিকে। এই করুণ দৃশ্য আর দুর্ঘটনায় আহত হয়ে সত্যতায় বোকার মাজত পড়ে আছে এগারী বৈমানিক, কিছুদিন লগত দপদপাই চলি আছে দুর্ঘটনাগ্রস্ত যুঁজারু বিমান। স্থানীয় লোকে সহায়ের হাত আগবার চেষ্টা করেছে যন্ত্রণা সত্যতায় থাকা বৈমানিকজনক, কিন্তু তার পাশে বায়ুসেনার বিভাগীয় বিষয়ালয়ে ফোন যোগে সৈনিকগৰাকীয়ে নিজে অবগত হৈছে এই দুৰ্ঘটনাৰ খবৰ। নিজৰ বিপদৰ সময়তো সঠিক থকা আগতে উদ্ধাৰৰ বাবে ইংগিতো দিছে
এই বীর সৈনিকৰ ৰাখে বৃহস্পতিবাৰে তেজপুৰ মিলন প্ৰদ্ভুপতিত হোৱা সুখয়থাৰ্থী এম কে আৰ ভীমবৰ্মানীকো ৰাখে এইদৰে দিলে দেশৰ প্ৰতি থকা দায়বদ্ধতাৰ পৰিচয় এয়াই আমাৰ দেশৰ শৌৰ্য বীৰ্য আৰু বীৰত্বৰ প্ৰতীক ভাৰতীয় সেনা আর ব্রেকিং নিউজ বিশ্বনাথত একেলগে উদ্ধার হয়েছে দুটা মৃতদেহ লুইটর পানিত উদ্ধার পুরুষ মহিলার মৃতদেহ কঁকালত গামোচাৰে বন্ধা আছে মৃতদেহ দুটা জানিব পৰা হোৱা নাই মৃত দুয়োৰে পৰিচয় ঘটনাস্থলত উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে আৰক্ষীয়ে বিশ্বনাথত একেলগে দুটা মৃতদেহ উদ্ধাৰ হোৱাৰ ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে পুৰুষ আৰু মহিলাৰ মৃতদেহ গামোচাৰে বান্ধি থোৱা অৱস্থাত কঁকালত গামোচাৰে বন্ধা আছে মৃতদেহ দুটাৰ আৰু ইতিমধ্যে পৰিচয় পাবলৈ সক্ষম হোৱা নাই আৰক্ষী ঘটনাস্থলত উপস্থিত হৈছে স্থানীয় বাসিন্দা তাত উপস্থিত হৈছে আৰু চাঞ্চল্যৰ সৃষ্টি কৰিছে কাৰণ এই পৰ্যন্ত মৃত দুয়োগৰাকীৰে পৰিচয় পোৱা হোৱা নাই ঘটনাস্থলীত উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে আৰক্ষীয়ে বিশ্বনাথত একেলগে উদ্ধাৰ হৈছে দুটা মৃতদেহ পুরুষ আর মহিলার মৃতদেহ কঁকালত গামোচাৰে বন্ধা আছে চাৰিটা মানত এই অলপ আগতে ওলাইছিল বস্তুটো ওলাৰ পিছত এফালে আহি থাকোঁতে আমাৰ বিশ্বনাথৰ নদী আৰক্ষীয়ে উদ্ধাৰ কৰে উদ্ধাৰ কৰি ইয়াতে বান্ধি থয় ইয়াত মোবাইল এটা আছে পকেটত মোবাইলটো ওলোৱালে সব কেছ ধৰা পৰি যাব ৰাজ্যত জাপানীজ এনচেফেলাইটিছৰ ধাৰাবাহিক সংহাৰ জাপানীজ এনচেফেলাইটিছত পুনৰ দুজন লোকৰ মৃত্যু হৈছে ডিগবৈ আৰু ঢেকিয়াজুলিত প্ৰাণ হেৰুৱালে দুই আক্ৰান্ত ঢেকিয়াজুলিৰ ঠেলা মৰাত এগৰাকী ছাত্ৰীৰ মৃত্যু মৃত ছাত্ৰীগৰাকী 15 বছৰীয়া পল্লৱী দাস তেজপুৰ চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন অৱস্থাত মৃত্যু হয় ছাত্ৰীগৰাকী ৰবীন্দ্ৰনাথ বিদ্যাভৱনত অষ্টম শ্ৰেণীত অধ্যয়নৰত আছিল পল্লৱী আৰু ডিগবৈ আৰু ঢেকিয়াজুলিৰ প্ৰাণ হেৰুৱাইছে দুই আক্ৰান্ত জাপানীজ এনচেফেলাইটিছত পুনৰ মৃত্যু ঘটিছে ইফালে জাপানীজ এনচেফেলাইটিছত আক্ৰান্ত লেখাপানী উদয়পুৰৰ এজন ছাত্ৰৰ মৃত্যু হৈছে মৃত ছাত্ৰগৰাকী অমান উপাধ্যায় বুলি জানিব পৰা গৈছে ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয় হাস্পতালত চিকিৎসাধীন অৱস্থাত ডুমডুমা নৱোদয় বিদ্যালয়ৰ ষষ্ঠ শ্ৰেণীৰ ছাত্ৰ অমানৰ মৃত্যু হয় 26 জুলাইৰ পৰা চিকিৎসাধীন হৈ আছিল অমান উপাধ্যায় গুৱাহাটীত সচেতন নাগৰিক মঞ্চৰ প্ৰতিবাদ ভঙাগড়স্থিত এন আৰ চিৰ মুখ্য কাৰ্যালয়ত ধৰ্ণা এন আৰ চি কৰ্তৃপক্ষ উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশনা অমান্য কৰি হাৰাশাস্তিৰ অভিযোগ শুদ্ধ বিদেশীমুক্ত এন আৰ চি প্ৰকাশ কৰাৰ দাবী প্ৰতীক হাজিৰা প্ৰদান কৰিব স্মাৰক পত্ৰ সমদল কৰি আহি এন আৰ চি মুখ্য কাৰ্যালয়লৈ এই সমদল শতাধিক লোকে অংশগ্ৰহণ কৰে এগৰ সমদল বাহিৰ কৰোৱা হৈছে প্ৰতিবাদী সমদলৰ শতাধিক লোকে অংশগ্ৰহণ কৰিছে গুৱাহাটী সচেতন নাগৰিক মঞ্চৰ এই সমদল ভঙাগড়স্থিত এন আৰ চিৰ মুখ্য কাৰ্যালয়ৰ সন্মুখতে ধৰ্ণা কাৰ্যসূচী আৰু অধিক জনাব আমাৰ সাংবাদিক কিজন মই উপস্থিত আছোঁ জি এছ ৰোডত আৰু সচেতন নাগৰিক মঞ্চই আজি এন আৰ চি মুখ্য কাৰ্যালয়ত তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচী তেওঁলোকে ৰূপায়ণ কৰিবলৈ আহিছে এয়া মই দৃশ্য দেখুৱাইছোঁ তেওঁলোকৰ অসংখ্য তেওঁলোকৰ সদস্য সচেতন নাগৰিক মঞ্চৰ সদস্য তেওঁলোকে শুদ্ধ আৰু বিদেশীমুক্ত ৰাষ্ট্ৰীয় নাগৰিক পঞ্জী যাতে প্ৰকাশ পায় তাৰ সমৰ্থনত তেওঁলোকে এনেধৰণে গণসমদল বাহিৰ কৰা দেখিবলৈ পোৱা গৈছে উলুবাৰীৰ পৰা তেওঁলোকে সমদল কৰি আহি তেওঁলোকে বৰ্তমান উপস্থিত হৈছে ভঙাগড়ত আৰু কিছু সময় পিছতে তেওঁলোকে এন আৰ চিৰ মুখ্য সমন্বয়ক প্ৰতীক হাজিৰাক তেওঁলোকে সাক্ষাৎ কৰাৰ বাবে তেওঁলোকে ভিতৰলৈকে ৰাওনা হ'ব গতিকে তেওঁলোকৰ কি কিনো দাবী সেই সম্পৰ্কে তেওঁলোকৰ পৰা জানিম আপোনালোকৰ কি কি আজিৰ দাবী আচলতে আমি এখন শুদ্ধ স্বচ্ছ আৰু নিকা এন আৰ চি প্ৰস্তুতকৰণৰ ক্ষেত্ৰত আমি বিভিন্ন কাৰ্যক্ৰম কৰি আহিছোঁ আমি ইতিমধ্যে মহামান্য উচ্চতম ন্যায়ালয়তো শপতনামা যোগে জনাইছোঁ যে এন আৰ চিখনত বহু বাংলাদেশীৰ নাম সোমাইছে আৰু ভাৰতীয়ৰ নাম কৰ্তন হৈছে গতিকে এখন শুদ্ধ এন আৰ চি প্ৰস্তুতকৰণৰ ক্ষেত্ৰত এন আৰ চি কৰ্তৃপক্ষই ব্যৱস্থা লাগে বুলি বাৰম্বাৰ কৈ ইয়াৰ পিছতো কোনো কাৰ্যব্যৱস্থা হাতত নলয় এখন বিদেশী যুক্ত এন আৰ চি প্ৰস্তুত কৰিবলৈ গৈ আছে যি এন আৰ চিয়ে আমাৰ গোটেই অসমখনক এদিন ধ্বংস কৰি পেলাব গতিকে আমি শংকাযুক্ত হৈছোঁ আমাৰ মনত শংকা আহিছে যে এই এন আৰ চিয়ে অসমীয়া জাতিটোক এদিন নিঃশেষ কৰি পেলাব এইকাৰণে আমাৰ সন্দেহ হৈছে যে এন আৰ চি প্ৰস্তুতকৰণৰ পাইলট প্ৰজেক্টৰ সময়ত আমচুৱে বৰপেটা কাণ্ড সংঘটিত কৰিছিলে কিন্তু এই এন আৰ চিৰ খচৰা প্ৰস্তুত হোৱাৰ পিছত
আমচুৰ মুখত আমি হাঁহি দেখিছোঁ, তাতে আমাৰ সন্দেহ হৈছে যে এন আৰ চিত কেইবা লাখ বিদেশীৰ নাম অন্তৰ্ভুক্ত হৈ আছে। গতিকে তাৰে সন্দেহৰ ভিত্তিত তেওঁলোকে এনেধৰণে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে। কিন্তু আনপিনৰ মই যদি দৃশ্য দেখুৱাওঁ, আৰক্ষী আৰু চি আৰ পি এফ বাহিনী সমানে সাজু হৈ আছে যাতে প্ৰতিবাদকাৰীসকলক ভিতৰত প্ৰৱেশ কৰাত যাতে তেওঁলোকক বাধা দিব পাৰি, তাৰ বাবে তেওঁলোকে আৰক্ষী চি আৰ পি এফ বাহিনী ইয়াত মোতায়েন কৰা দেখিবলৈ পোৱা গৈছে। এন আৰ চিৰ মুখ্য কাৰ্যালয়ৰ ভিতৰত কোনো যাতে প্ৰৱেশ কৰিব নোৱাৰে তাৰ বিষয়ে ব্যৱস্থা গ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে। আৰু এয়া দেখুৱাইছোঁ সম্পূৰ্ণ সাজু আৰক্ষী চি আৰ পি এফ বাহিনী, আৰু তেওঁলোকে প্ৰতিবাদকাৰীক যিকোনো কাৰণতে যিকোনো মুহূৰ্তত ভেটা দিবলৈ তেওঁলোকে সাজু হৈ আছে। আৰু এয়া দেখুৱাইছোঁ এন আৰ চিৰ মুখ্য কাৰ্যালয়ৰ পৰিৱেশ, এন আৰ চিৰ ৰাজ্যিক সমন্বয়কগৰাকীক সাক্ষাতৰ বাবে তেওঁলোক আহিছিলে, কিন্তু তেওঁলোকক ইয়াতে যেন তেওঁলোকক ভেটা দিয়া হ'ব, ইয়াতে ৰখা হ'ব, সকলোকে প্ৰৱেশ কৰিবলৈ দিয়া নহয়। আৰু এইবাবে এনেধৰণে এতিয়া আৰক্ষী চি আৰ পি এফ বাহিনী ইয়াত মোতায়েন কৰা হৈছে যাতে সকলো যাতে প্ৰতিবাদকাৰীৰ ভিতৰলৈকে প্ৰৱেশ কৰিব নোৱাৰে, প্ৰৱেশ নকৰি তেওঁলোকে যাতে এই এন আৰ চিৰ তেওঁলোকে যি দাবী লৈ তেওঁলোকে গণসমাৱেশ কাৰ্যসূচী লগাইছে, এই কাৰ্যসূচী যাতে যিসকল লোকে অংশগ্ৰহণ কৰিছে তেওঁলোকক যাতে কোনো কাৰণত তেওঁলোকক যাতে ভিতৰলৈকে প্ৰৱেশ কৰিবলৈ দিয়া নহয়। আৰু এয়া দেখুৱাইছোঁ, এয়া আৰক্ষীৰ শীৰ্ষ বিষয়া ইয়াত উপস্থিত আছে, ডি চি পি চেণ্ট্ৰেল ৰিপুল দাস ইয়াত উপস্থিত আছে, আৰু আন আন আৰক্ষীৰ যিসকল শীৰ্ষ বিষয়া তেওঁলোক উপস্থিত আছে। চি আৰ পি এফ বাহিনী মোতায়েন কৰা হৈছে যাতে প্ৰতিবাদকাৰীয়ে ভিতৰত প্ৰৱেশ কৰিব নোৱাৰে, যি দাবী লয় যি কাৰণত তেওঁলোকে স্মাৰক পত্ৰ প্ৰদান কৰিব বুলি তেওঁলোকে জনাইছে, যাতে তেওঁলোকে ইয়াতে যাতে স্মাৰক পত্ৰ তেওঁলোকে প্ৰদান কৰি যাব পাৰে। ইয়াৰে সৈতে এতিয়া বাতৰি প্ৰাপ্তি আলোচনা, নমস্কাৰ।